নমস্কাৰ, জি এম মিক্সাৰলৈ আপোনালোকক পুনৰ স্বাগতম। লগতে দীপাৱলীৰ শুভেচ্ছা জনাই এটা মিঠা ৰেচিপিৰ ভিডিঅ'লৈ আহিছোঁ। যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আৰু কাষতে থকা বেল আইকনটো বজাই দিব যাতে মোৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকে। এতিয়া আৰু পলম নকৰি আহকচোন চাওঁ ভিডিঅ'টো। ৰেচিপিটোৰ বাবে মই লৈছোঁ সেয়া এক বাটি চুজি, সেই একে বাটি জোখাৰে এক বাটি চেনি, ঘি, দুই কাপ গাখীৰ। এতিয়া এটা চচপেনত গাখীৰখিনি গৰম হ'ব দিলোঁ আৰু লগতে চেনিখিনিও দিলোঁ। চেনিখিনি গলি উতলি ডাঠ হলত নমাই থ'লোঁ। এতিয়া কেৰাহীত ডাঙৰ চামুচেৰে দুই চামুচ ঘি দি চুজিখিনি কম জুইত ভাজিম। যেতিয়ালৈকে ৰঙচুৱা নহয় তেতিয়ালৈকে ভাজি থাকিম। এয়া দেখিছেনে চুজিখিনিৰ ৰং সলনি হৈছে। গৰম কৰি ৰখা গাখীৰখিনি অলপ অলপকৈ দি ভালকৈ লৰাই দিছোঁ। গাখীৰখিনি শুকাই অহাত এটা বাটিত কাঢ়ি দিছোঁ, দেখিছেনে। বাটিটোত চুজিখিনি দিয়াৰ আগতে অলপ তেল লগাই লৈছোঁ। তেলৰ সলনি আপুনি ঘিউ লগাই ল'ব পাৰে, ঠাণ্ডা হ'ব দিব। বাদাম নথকাৰ কাৰণে মই স্প্ৰিংকলে দি দিছোঁ। ঠাণ্ডা হলত নিজৰ মনৰ পচন্দত কাটি পৰিৱেশন কৰিব পাৰে।